আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই। এতিয়াৰ প্ৰধান বাতৰিকেইটা হৈছে, মণিপুৰৰ জনসাধাৰণক উৰা বাতৰিত পতিয়ন নাযাবলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আহ্বান, কেইবাটাও সংস্থাই ৰাজ্যখনৰ হিংসাত্মক ঘটনাৰ তদন্ত কৰি থকা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ প্ৰকাশ, মহানগৰী জালুকবাৰীত সংঘটিত পথ দুৰ্ঘটনাত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7গৰাকী ছাত্ৰৰ মৃত্যু হোৱা ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ, মহানগৰীৰ খাৰগুৰি অঞ্চলত যোৱা 25 মে'ত পানী যোগান প্ৰকল্পৰ পাইপ ফুটি হোৱা দুৰ্ঘটনাৰ বাবে কাইলৈ তদন্ত সমিতিৰ শুনানি গ্ৰহণ, ৰাজ্যৰ গ্ৰামাঞ্চলত বাস কৰা 50% অধিক ঘৰলৈ নলযোগে বিশুদ্ধ খোৱাপানীৰ যোগান ধৰা হৈছে বুলি জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য, আৰু পুৰুষৰ জুনিয়ৰ এছিয়া কাপ হকী প্ৰতিযোগিতাত ভাৰতৰ খিতাপ অৰ্জন। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে হিংসাজৰ্জৰ মণিপুৰত শান্তি স্থাপন কৰাৰ বাবে দৃঢ়তা প্ৰকাশ কৰাৰ লগতে ৰাজ্যখনৰ জনসাধাৰণক উৰা বাতৰিত পতিয়ন নাযাবলৈ আহ্বান জনাইছে। চৰকাৰে মণিপুৰৰ হিংসাত্মক কাৰ্যত জড়িতসকলক কোনোপধ্যে ৰেহাই নিদিয়ে বুলি গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে। ৰাজ্যখনলৈ শান্তি ঘূৰাই আনিবলৈ কেন্দ্ৰীয় চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি উল্লেখ কৰি শ্ৰীশ্বাহে দুষ্কৃতিকাৰীসকলক আত্মসমৰ্পণ কৰিবলৈ আহ্বান জনায়। ইম্ফলত কালি এখন সংবাদমেল সম্বোধন কৰি শ্ৰীশ্বাহে কয় যে ৰাজ্যখনৰ হিংসাত্মক ঘটনাৰ তদন্ত কৰাৰ বাবে উচ্চ ন্যায়ালয়ৰ এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ নেতৃত্বত এখন কমিটী গঠন কৰা হ'ব। তেওঁ লগতে কয় যে CBIৰ এটা বিশেষ দলেও ৰাজ্যখনৰ হিংসাত্মক ঘটনাৰ তদন্ত কৰিব। কেইবাটাও সংস্থাই ৰাজ্যখনৰ হিংসাত্মক ঘটনাৰ তদন্ত কৰি আছে বুলি শ্ৰীশ্বাহে প্ৰকাশ কৰে। তেওঁ কোনোধৰণৰ পক্ষপাত আৰু বৈষম্য অবিহনে তদন্ত কৰা হ'ব বুলি মণিপুৰৰ জনসাধাৰণক আশ্বাস দিয়ে। তেওঁ লগতে কয় যে হিংসাত্মক ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ নিকটাত্মীয়লৈ 10 লাখ টকাকৈ সাহায্য আগবঢ়োৱা হ'ব। এই ধনৰাশি প্ৰত্যক্ষ লাভ হস্তান্তৰ ব্যৱস্থাৰে ঘটনাৰ বলি হোৱা লোকসকললৈ হস্তান্তৰ কৰা হ'ব। কেন্দ্ৰীয় চৰকাৰে ৰাজ্যখনৰ হিংসাত্মক ঘটনাত আঘাতপ্ৰাপ্ত হোৱা লোকসকলৰ চিকিৎসা আগবঢ়োৱাৰ উদ্দেশ্যে 20গৰাকী চিকিৎসকসহ 8টা চিকিৎসা বিশেষজ্ঞ দল প্ৰেৰণ কৰিছে বুলি গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। তেওঁ কয় যে ইয়াৰে 5টা দল ইতিমধ্যে ৰাজ্যখনত উপস্থিত হৈছে আৰু 3টা দল অচিৰেই উপস্থিত হ'ব। তেওঁ লগতে কয় যে ৰাজ্যখনত বিশেষ অভিযান আৰম্ভ হ'ব আৰু অভিযানৰ সময়ত কাৰোবাৰ ওচৰত অবৈধ অস্ত্ৰ পালে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। উল্লেখযোগ্য যে 4দিনীয়া ভ্ৰমণসূচীৰে মণিপুৰলৈ অহা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে ৰাজ্যখনৰ আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ, সাহায্য ব্যৱস্থা দ্ৰুত কৰা, নিৰাপত্তা গোটৰ সৈতে বৈঠক অনুষ্ঠিত কৰাৰ লগতে বিভিন্ন গোটৰ সৈতে নিয়মীয়াকৈ আলোচনাত মিলিত হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মহানগৰীৰ জালুকবাৰীত সংঘটিত পথ দুৰ্ঘটনাত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7গৰাকী ছাত্ৰৰ মৃত্যু হোৱা ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে তদন্ত সম্পূৰ্ণ নোহোৱালৈকে মহাবিদ্যালয়খনৰ অধ্যক্ষ আৰু 7 নম্বৰ হোষ্টেলৰ অধীক্ষকক বাধ্যতামূলকভাৱে ছুটি প্ৰদান কৰিবলৈ শিক্ষা বিভাগক নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীয়ে বিভাগটোক ইয়াৰ লগতে ৰাজ্যৰ মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহৰ নিৰ্বাচনী ব্যৱস্থা সন্দৰ্ভত সমিতি গঠন কৰি এনে নিৰ্বাচনৰ সময়ত সঘনে হৈ থকা সংঘাতৰ পুনৰাবৃত্তি নহবলৈ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে। ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিব পৰা ঘটনা ৰোধ কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে শিক্ষা বিভাগক আন এখন সমিতি গঠন কৰি শিক্ষানুষ্ঠানৰ ছাত্ৰাবাস আৰু ছাত্ৰীনিবাসসমূহত অনুশাসন আৰু নীতি নিয়ম বজাই ৰখাটো নিশ্চিত কৰিবলৈ নিৰ্দেশ দিয়ে। এই সমিতিয়ে শিক্ষানুষ্ঠানসমূহৰ লগতে ছাত্ৰাবাসত সুৰা আৰু মাদক দ্ৰব্য নিষিদ্ধ কৰিব। ইয়াৰ লগতে শিক্ষা প্ৰতিষ্ঠানৰ হোষ্টেলত প্ৰাক্তন ছাত্ৰ থকাৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰা হৈছে। গুৱাহাটী মহানগৰীৰ খাৰঘূৰি অঞ্চলত যোৱা 25 মে'ত পানী যোগান প্ৰকল্পৰ পাইপ ফুটি হোৱা দুৰ্ঘটনাৰ তদন্তৰ বাবে কামৰূপ মহানগৰ জিলা দণ্ডাধীশে গঠন কৰি দিয়া তদন্ত সমিতিয়ে কাইলৈ তদন্তৰ শুনানি গ্ৰহণ কৰিব। খাৰঘূৰিৰ জয়পুৰ প্ৰাথমিক বিদ্যালয় চৌহদত বিয়লি 2 বজাত তদন্তকাৰী সমিতিয়ে ঘটনা সন্দৰ্ভত ৰাজহুৱা শুনানি গ্ৰহণ কৰিব। অসম চৰকাৰে যোৱা 2 বছৰত 90 বৰ্গ কিলোমিটাৰ বনভূমি দখলমুক্ত কৰিছে বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। তেওঁ কয় যে চৰকাৰে বনভূমি দখলমুক্ত কৰিবলৈ চলোৱা অভিযানৰ অধীনত যোৱা 2 বছৰত এই সফলতা লাভ কৰিছে। শেহতীয়াকৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত চলোৱা অভিযানত 7,000 একৰ ভূমি দখলমুক্ত কৰা হৈছে বুলি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। তেওঁ কয় যে শোণিতপুৰ আৰু দৰং জিলাৰ প্ৰশাসনৰ সহযোগত এই ভূমিসমূহত উচ্ছেদ চলোৱা হৈছে। বনভূমিসমূহ মুকলি কৰাৰ ফলত উদ্যানখনত হাতীৰ আহজাহৰ পথ মুকলি হোৱাৰ লগতে হাতী মানুহৰ সংঘাত হ্ৰাস পাব বুলি মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰিছে। এক ভাৰত শ্ৰেষ্ঠ ভাৰত গঢ়ি তোলাৰ দিশত এখোজ আগবঢ়াৰ প্ৰচেষ্টাৰে অসমৰ ৰাজভৱনত আজি তেলেংগানা ৰাজ্য দিৱস পালন কৰা হ'ব। এই উপলক্ষে ৰাজ্যভৱনৰ দৰবাৰ হলত
বিয়লি 4:30 বজাত বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰা হৈছে। ইফালে কেন্দ্ৰীয় সংস্কৃতি মন্ত্ৰালয়ে হায়দৰাবাদৰ ঐতিহাসিক গোলকণ্ডা ফৰ্টত বিভিন্ন কাৰ্যসূচীৰে তেলেংগানা ৰাজ্য প্ৰতিষ্ঠা দিৱস পালনৰ ব্যৱস্থা কৰিছে। কেন্দ্ৰীয় সংস্কৃতি আৰু পৰ্যটন মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে এই দুদিনীয়া কাৰ্যসূচীৰ উদ্বোধন কৰিব। উল্লেখযোগ্য যে 2014 চনৰ 2 জুনত তেলেংগানাই অন্ধ্ৰপ্ৰদেশৰ পৰা পৃথক হৈ এখন ৰাজ্য হিচাপে স্বীকৃতি লাভ কৰিছিল। শিলচৰ অসম বিশ্ববিদ্যালয়ে বাংলাদেশৰ 4খন বিশ্ববিদ্যালয়ৰ সৈতে শৈক্ষিক গৱেষণা আৰু অধ্যয়ন সন্দৰ্ভত একেলগে কাম কৰি যাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। অসম বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ৰাজীৱ মোহন পণ্টৰ নেতৃত্বত বাংলাদেশলৈ যোৱা প্ৰতিনিধি দলটোৱে এই সন্দৰ্ভত চুবুৰীয়া দেশখনৰ প্ৰতিনিধিৰ সৈতে প্ৰাথমিক আলোচনাত মিলিত হৈছে। বাংলাদেশৰ পৰা উভতি অহাৰ পাছত উপাচাৰ্যগৰাকীয়ে কালি এই বিষয়ে জানিবলৈ দিয়ে। কেন্দ্ৰীয় চৰকাৰৰ পূবৰ নীতি আৰু নতুন শিক্ষানীতিৰ আধাৰত শিলচৰ অসম বিশ্ববিদ্যালয়ে এই পদক্ষেপ গ্ৰহণ কৰিছে। শ্ৰোতাসকলে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। অসম চৰকাৰে জল জীৱন মিছনৰ অধীনত ৰাজ্যৰ 50% পৰিয়ালে নলযোগে বিশুদ্ধ খোৱাপানী লাভ কৰাৰ মাইলৰ খুঁটি অতিক্ৰম কৰাৰ বাবে জনসাধাৰণলৈ শুভেচ্ছা জনাইছে। জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই বিষয়ে সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছে। তেওঁ কয় যে জল জীৱন মিছনৰ অধীনত ৰাজ্যৰ গ্ৰামাঞ্চলৰ 50.05% পৰিয়ালে বৰ্তমানলৈকে নলযোগে বিশুদ্ধ খোৱাপানী লাভ কৰিছে। স্বাধীনতাৰ 72 বছৰ পাছতো অসমৰ গ্ৰামাঞ্চলৰ মাত্ৰ 1.64% পৰিয়ালেহে নলযোগে পানী লাভ কৰিছে, কিন্তু 2019 চনৰ 15 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জল জীৱন মিছন আৰম্ভ কৰাৰ প্ৰায় 3.5 বছৰৰ ভিতৰত ৰাজ্যখনৰ গ্ৰাম্য পৰিয়ালৰ 50.05% পৰিয়ালক বিশুদ্ধ খোৱাপানী যোগান ধৰিব পৰাটো গৌৰৱ আৰু সাফল্যৰ মুহূৰ্ত বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। জল জীৱন মিছনৰ এই সফলতাৰ বাবে মন্ত্ৰী শ্ৰীমল্ল বৰুৱাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় জলশক্তি বিভাগৰ মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতক ধন্যবাদ জনাইছে। আনহাতে এই সফলতাৰ বাবে কেন্দ্ৰীয় জলশক্তি বিভাগৰ মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতে অসম চৰকাৰৰ অভিনন্দন জ্ঞাপন কৰে। অসম পঞ্চায়ত আইন 1994 প্ৰস্তাৱিত সংশোধনী আৰু দিহা পৰামৰ্শৰ বাবে গঠিত হোৱা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কেবিনেট উপ সমিতিৰ এখন বৈঠক দিছপুৰত কালি অনুষ্ঠিত হয়। এই বৈঠকত প্ৰস্তাৱিত সংশোধনী সন্দৰ্ভত গুৰুত্বপূৰ্ণ আলোচনা কৰা হয়। বৈঠকত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগতে 3গৰাকী মন্ত্ৰী ক্ৰমে চন্দ্ৰমোহন পাটোৱাৰী, কেশৱ মহন্ত আৰু জয়ন্ত মল্ল বৰুৱা উপস্থিত থাকে। কামৰূপ মহানগৰ জিলা উপায়ুক্তই মালিগাঁও উৰণীয়া সেতু নিৰ্মাণ হৈ থকাৰ পৰিপ্ৰেক্ষিতত অঞ্চলটোত যানজট নিয়ন্ত্ৰণৰ বাবে অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছসমূহৰ ক্ষেত্ৰত বিশেষ পথ নিৰ্দেশনা জাৰি কৰিছে। এই অনুসৰি মহানগৰীৰ বাহিৰৰ পৰা অহা আৰু দূৰণিবতীয়া বাছসমূহ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে গড়চুক, লখৰা, বেলতলা বা খানাপাৰা হৈ ৰূপনগৰলৈ আহিব লাগিব। আজিৰ পৰা এই নিৰ্দেশ কাৰ্যকৰী হ'ব বুলি এটা প্ৰেছ বিজ্ঞপ্তিত জনোৱা হৈছে। অত্যধিক তাপমাত্ৰা তথা গৰমৰ প্ৰকোপ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কাৰ্বি আংলং জিলা স্বায়ত্তশাসিত পৰিষদে জিলাখনৰ প্ৰাথমিক বিদ্যালয়ৰ পাঠদানৰ সময়ৰ কিছু সালসলনি কৰিছে। সেই অনুসৰি জুনৰ পৰা আগষ্টলৈ প্ৰাথমিক বিদ্যালয়সমূহৰ পাঠদানৰ সময় পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 12:15 বজালৈ নিৰ্ধাৰণ কৰা হৈছে। পৰিষদৰ প্ৰাথমিক শিক্ষা বিভাগৰ যুটীয়া সচিবগৰাকীয়ে এখন জাননীৰ জৰিয়তে এই কথা প্ৰকাশ কৰে। কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতিৰ এখন গুৰুত্বপূৰ্ণ সভা কালি অনুষ্ঠিত হয়। এই সভাত গুৱাহাটী মহানগৰীত পথ দুৰ্ঘটনা ৰোধ কৰাৰ বাবে কটকটীয়া ব্যৱস্থা গঢ়ি তোলাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয়। সভাখনত গুৱাহাটীত যধে মধে মটৰচাইকেল চলোৱা, যান বাহনৰ অনিয়ন্ত্ৰিত গতিবেগ, সুৰাপান কৰি গাড়ী চলোৱা আদি বিষয়সমূহ আলোচনা কৰি কঠোৰ ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত লোৱাৰ লগতে দুৰ্ঘটনা প্ৰৱণ স্থানসমূহ চিনাক্ত কৰা হয়। গুৱাহাটী প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে গুৱাহাটী বন্যপ্ৰাণী সংমণ্ডল আৰু অঞ্চলটোৰ জৈৱ বৈচিত্ৰ সংৰক্ষণ সংস্থা আৰু এখন বিদ্যালয়ৰ সহযোগত মিছন লাইফৰ অধীনত স্বচ্ছতা অভিযান আৰু সংবেদনশীলতা কাৰ্যসূচী ৰূপায়ণ কৰিছে। দীপৰ বিল গুৱাহাটীৰ ৰামচৰ স্থানৰ আশে পাশে এই স্বচ্ছতা অভিযান আৰু সংবেদনশীলতা কাৰ্যসূচী অনুষ্ঠিত হয়। উল্লেখযোগ্য যে 900 হেক্টৰ এলেকাত বিস্তৃত দীপৰ বিল ব্ৰহ্মপুত্ৰ নদী উপত্যকাৰ আটাইতকৈ ডাঙৰ জলাশয় পৰিৱেশতন্ত্ৰ বুলি গণ্য কৰা হয়। জলাশয়টোৱে ইয়াৰ বাসিন্দা চৰাইবোৰক বাঁহ সজাৰ স্থান প্ৰদান কৰাৰ লগতে শীতকালীন পৰিভ্ৰমী চৰাইকো আশ্ৰয় প্ৰদান কৰে। ইয়াৰ লগতে দীপৰ বিল এটা গুৰুত্বপূৰ্ণ হস্তি কৰিডৰ হোৱাৰ লগতে এই জলাশয়টোৱে স্থানীয় জনগোষ্ঠীসমূহৰ বাবে জীৱিকাৰ সুযোগ সৃষ্টি কৰিছে।
ভাৰতে পুৰুষৰ জুনিয়ৰ এছিয়া কাপ হকী প্ৰতিযোগিতাত চেম্পিয়নৰ সন্মান অৰ্জন কৰিছে। যোৱা নিশা ওমানৰ চালালাহৰ চুলতান কাবুজ ইউথ কমপ্লেক্স ষ্টেডিয়ামত অনুষ্ঠিত ফাইনেলত ভাৰতে পাকিস্তানক 2-1 গলত পৰাস্ত কৰে। ভাৰতৰ হৈ অংগদ বীৰ সিং আৰু অৰাইজিৎ সুন্দাল সিঙে এটাকৈ গ'ল দিয়াৰ বিপৰীতে পাকিস্তানৰ হৈ বছৰত আলীয়ে একমাত্ৰ গলটো পৰিশোধ কৰে। ইয়াৰ আগেয়ে ভাৰতে 2004, 2008 আৰু 2015 চনত এই প্ৰতিযোগিতাৰ খিতাপ অৰ্জন কৰিছিল। এই জয়ৰ সুবাদত ভাৰত পুৰুষৰ জুনিয়ৰ এছিয়া কাপ হকী প্ৰতিযোগিতাৰ ইতিহাসত আটাইতকৈ সফল দল হিচাপে পৰিগণিত হৈছে। ভাৰতৰ লক্ষ্য সেন বেংককত চলি থকা থাইলেণ্ড অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। ভাৰতীয় তাৰকা খেলুৱৈগৰাকীয়ে কালি অনুষ্ঠিত প্ৰি কোৱাৰ্টাৰ ফাইনেলত চীনৰ লি চি ফেঙক 21-17, 21-15 গেমত পৰাভূত কৰে। কোৱাৰ্টাৰ ফাইনেলত খেলুৱৈগৰাকী আজি মালয়েছিয়াৰ লিয়ং জুন হাওৰ মুখামুখি হ'ব। একেদৰে ভাৰতৰ কিৰণ জৰ্জেও বিশ্বক্ৰমৰ 26 সংখ্যক স্থানৰ খেলুৱৈ চীনৰ ৱেং হং য়াঙক প্ৰি কোৱাৰ্টাৰ ফাইনেলত 21-11, 21-19 গেমত পৰাভূত কৰি পুৰুষৰ ছিংগলছত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। ইপিনে মহিলাৰ ছিংগলছত ছাইনা নেহৱাল তৃতীয় বাছনিপ্ৰাপ্ত তথা বিশ্বক্ৰমৰ পঞ্চম স্থানৰ খেলুৱৈ চীনৰ হি বিং জাৱৰ হাতত 11-21, 14-21 গেমত পৰাভূত হয়। একেদৰে পুৰুষৰ ডাবলছত শীৰ্ষ বাছনিপ্ৰাপ্ত চিৰাগ চেট্টি আৰু সাত্বিক ছাইৰাজ ৰাণকী ৰেড্ডীৰ শীৰ্ষ বাছনিপ্ৰাপ্ত ভাৰতীয় যুটিটো প্ৰতিযোগিতাৰ পৰা বাহিৰ হৈছে। দুবাৰকৈ অলিম্পিকত পদক অৰ্জন কৰা পি ভি সিন্ধু আৰু বিশ্ব চেম্পিয়নশ্বিপত ৰূপৰ পদক দখল কৰা কিদাম্বি শ্ৰীকান্তেও প্ৰতিযোগিতাৰ প্ৰথম ৰাউণ্ডৰ পৰাই বিদায় লৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে যদুমণি শইকীয়াই। বিদ্যুৎ মাচুল পুনৰ বৃদ্ধি, 3খনকৈ চৰকাৰী চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি বাতিলৰ জাননী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ মণিপুৰ ভ্ৰমণ আদি বিভিন্ন বাতৰিয়ে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰা দেখা গৈছে। অসমৰ গুৱাহাটী, ডিব্ৰুগড় আৰু বৰপেটা চিকিৎসা মহাবিদ্যালয়সহ দেশৰ 143খন চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি বাতিলৰ বাবে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে প্ৰেৰণ কৰা জাননীলৈ প্ৰস্তুত কৰা এটা বাতৰি 4খনকৈ দৈনিক বাতৰি কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি স্থান দিছে। দৈনিক জনমভূমিৰ বাতৰিটোৰ শিৰোনাম অনিশ্চয়তাত ৰাজ্যৰ 3খন মেডিকেল কলেজ। আমাৰ অসম কাকতৰ শিৰোনাম স্বীকৃতি বাতিলৰ জাননী, গুৱাহাটী, ডিব্ৰুগড়, বৰপেটা মেডিকেলত হাহাকাৰ। দুৰ্বল আন্তঃগাঁথনিৰ বাবে ৰাজ্যৰ 3 চিকিৎসা মহাবিদ্যালয়ৰ স্বীকৃতি বাতিল, এই শিৰোনামেৰে বাতৰিটো প্ৰকাশ কৰিছে অসমীয়া প্ৰতিদিন কাকতে। অসমীয়া খবৰ কাকতৰ বাতৰিটোৰ শিৰোনাম ৰাজ্যৰ 3 মেডিকেল কলেজলৈ কঠোৰ বাৰ্তা। চলিত মাহৰ পৰাই প্ৰতি ইউনিটত 70 পইচা পৰ্যন্ত মাচুল বৃদ্ধি কৰিলে APDCL-এ। জীৱনধাৰাৰ জৰিয়তে বিদ্যুতৰ সংযোগ লাভ কৰা দৰিদ্ৰ জনতায়ো দিব লাগিব বৰ্ধিত মাচুল। পুনৰ বিদ্যুৎ মাচুল বৃদ্ধিৰে মাধমাৰ শিৰোনামেৰে বিদ্যুৎ মাচুল বৃদ্ধিৰ বাতৰিটো দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। গৃহমন্ত্ৰী অমিত শ্বাহে মণিপুৰত অবৈধ অস্ত্ৰ মজুত ৰখা লোকসকলক সকিয়নি প্ৰদান কৰা বাতৰিটো দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। বাতৰিটোৰ শিৰোনাম অস্ত্ৰ সম্বৰণ কৰক গৃহমন্ত্ৰী। একেটা বাতৰিকে দ্য আছাম ট্ৰিবিউন কাকতে জুডিচিয়েল প্ৰ'ব পিচ কমিটি টু ৰিচল্ভ মণিপুৰ ভায়লেন্স শ্বাহ, আৰু দ্য চেণ্টিনেল কাকতে মণিপুৰ শ্বাহ এনাউন্সেছ ছেপাৰেট জুডিচিয়েল CBI প্ৰ'বছ শিৰোনামেৰে বাতৰিটো প্ৰথম পৃষ্ঠাত মুখ্য বাতৰিৰ স্থান দিছে। ৰাজ্যৰ চৰকাৰী ভূমিত হোৱা অবাধ বেদখলক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি এনে ভূমি বেদখলমুক্ত কৰাৰ বাবে জিলাই জিলাই ৰাজহুৱা সুৰক্ষা কোষ গঠনৰ পৰামৰ্শ দিছে উচ্চ ন্যায়ালয়ে। এই বাতৰিটো চৰকাৰী ভূমি বেদখলৰ বিৰুদ্ধে কঠোৰ হাইকোৰ্ট শিৰোনামেৰে নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। হস্ততাঁত আৰু বয়ন বিভাগৰ অৱসৰপ্ৰাপ্ত সঞ্চালক চিৰাজুল ইছলাম খণ্ডকাৰৰ মৃত্যু হৈছে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 80 বছৰ। মহানগৰী গণেশগুৰি নিবাসী সদ্যপ্ৰয়াত খণ্ডকাৰৰ জানাজা আজি দুপৰীয়া ইছলামপুৰ কবৰস্থানত সম্পন্ন হ'ব। কামৰূপ জিলাৰ হাজোৰ ভৰাদিলটোলা নিবাসী মঞ্চ অভিনেতা জ্যোতি ভৰালীৰ কালি নিজা বাসগৃহত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 81 বছৰ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। মণিপুৰৰ জনসাধাৰণক উৰা বাতৰিত পতিয়ন নাযাবলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আহ্বান। মহানগৰীৰ জালুকবাৰীত সংঘটিত পথ দুৰ্ঘটনাত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7 ছাত্ৰৰ মৃত্যু হোৱা ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। আৰু পুৰুষৰ জুনিয়ৰ এছিয়া কাপ হকী প্ৰতিযোগিতাত ভাৰতৰ খিতাপ অৰ্জন। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।